নমস্কাৰ বন্ধু বান্ধৱীক, মই আজি হোলিকাৰ বিষয়ে ক'ব ওলাইছোঁ। আচলতে হোলীনো কিয় পতা হয় তাৰ বিষয়ে ক'বলৈ ওলাইছোঁ। প্ৰাচীন কালত এজন অত্যাচাৰী ৰাক্ষস হিৰণ্যকশিপুৱে বসবাস কৰিছিল। তেওঁ তপস্যা কৰি বৰদান পাইছিল যে সংসাৰৰ কোনো জীৱ জন্তু, দেৱ দেৱী, চৰাই চিৰিকটি আদিয়ে বধ কৰিব নোৱাৰে। তেওঁ ৰাতি বা দিন কোনো এটা সময়ত যাতে মৃত্যু নহয়, পৃথিৱী নাইবা আকাশ কোনো ঠাইতে তেওঁৰ মৃত্যু নহয়, ঘৰ নাইবা বাহিৰ তেওঁ ক'তো মাৰিব নোৱাৰে, আনকি কোনো অস্ত্ৰয়েও তেওঁ মাৰিব নোৱাৰে। এনেকুৱা ধৰণৰ এটা বৰদান পাই হিৰণ্যকশিপু দিনক দিনে অত্যাচাৰ বাঢ়িবলৈ ধৰিলে। তেওঁ নিজকে ভগৱান বুলি মানিবলৈ ল'লে। তেওঁ বিচাৰিছিল যে ভগৱান বিষ্ণুৰ নিচিনাকৈ সকলোৱে তেওঁকো পূজা কৰে। নিজৰ দেউতাকৰ আদেশ নামানি হিৰণ্যকশিপুৰ পুত্ৰ প্ৰহ্লাদে পূজা কৰিবলৈ অমান্তি হৈছিল। তাৰ পৰিৱৰ্তে প্ৰহ্লাদে ভগৱান বিষ্ণুক পূজা কৰিবলৈ ধৰিলে। এনেদৰে এদিন পৰম ভক্ত আছিল, তেওঁ ওপৰত বিষ্ণুৰ অসীম কৃপা আছিল। নিজৰ পুতেক প্ৰহ্লাদে ভগৱান বিষ্ণুক পূজা আৰাধনা কৰা দেখি হিৰণ্যকশিপুৱে বহুত বেয়া পাইছিল আৰু পুতেকক নানান ধৰণৰ গালি শপনি দিছিল। তাৰ উপৰিও নানান ধৰণৰ অত্যাচাৰ কৰিছিল। ইয়াৰ পিছত হিৰণ্যকশিপুৰ ভগ্নী হোলিকাৰ লগত মিলি তেওঁ এটা ষড়যন্ত্ৰ ৰচিছিল যে হোলিকাই প্ৰহ্লাদৰ লগত একেটা চিতাতে বহিব। হোলিকাৰ লগত এনে এখন কাপোৰ আছিল যিখন উৰি লোৱাৰ পাছত জুয়ে কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰে। ইয়াকে ভাবি হোলিকা আৰু হিৰণ্যকশিপুৱে ষড়যন্ত্ৰ ৰচি পুত্ৰ প্ৰহ্লাদক নিজৰ কোলাত বহুৱাই নিজেও জুইৰ ওপৰত বহিবলৈ ধৰিলে। প্ৰহ্লাদৰ ওপৰত নিজক বচাবলৈ ভগৱান বিষ্ণুৰ বাহিৰে একো নাছিল। যেতিয়াই জুই জ্বলিব ধৰিলে তেতিয়াই ভগৱান বিষ্ণুৰ কৃপাৰ দ্বাৰা হোলিকাৰ সেই কাপোৰখন উৰি গৈ প্ৰহ্লাদৰ ওপৰত পৰিলগৈ আৰু এনেদৰেই প্ৰহ্লাদৰ জীৱন বাচি গ'ল। তাৰ ঠাইত হোলিকা সেই জুইত জাহ গ'ল। এইটোৱে কাৰণ হোলীৰ দিনা ভালৰ জয় আৰু বেয়াৰ পৰাজয়। হোলীৰ দিনা এনেদৰে এগছি পবিত্ৰ জুই জ্বলোৱা হয় আৰু তাত সকলো ধৰণৰ বেয়া প্ৰভাৱবোৰ, যিবোৰ নাকাৰাত্মক প্ৰভাৱ, সেইবোৰ জ্বলাই দিয়া হয় আৰু তাৰ পিছৰ দিনা সকলোৱে ৰং লগাই, অৰ্থাৎ ফাকু গুৰি লগাই হোলী উৎসৱ পালন কৰে আৰু সকলোকে ইজনে সিজনক শুভকামনা যাচে। হোলীৰ মূল তত্ত্ব
এইটো। ধন্যবাদ।